পঞ্জাবৰ এই অখ্যাত গাঁওখনৰ নাম মানা তলৱান্দি। পিছে কালিলৈকে অখ্যাত হৈ থকা গাঁওখন আজি সংবাদ মাধ্যমত বহুল চৰ্চিত, কাৰণ পঞ্জাবৰ কাপুৰথালা জিলাৰ মানা তলৱান্দি গাঁৱৰ সন্তান যশবিন্দৰ সিঙে 11 অক্টোবৰৰ দিনা দেশৰ অখণ্ডতাৰ হকে যুঁজি প্ৰাণ দিলে কাশ্মীৰৰ পুঞ্চত। শহীদ যশবিন্দৰ সিঙৰ নিথৰ দেহ উপজা গাঁওখনলৈ উভতি অহাৰ সময়ত শোকত ভাগি পৰিছে পত্নী। কান্দি কান্দি কলে সেই অভিশপ্ত দিনটোৰ দুদিন পূৰ্বে কথা হৈছিল স্বামীৰ সৈতে, কৈছিল 15 দিনৰ ছুটি লৈ ঘৰলৈ অহাৰ কথা। उन्होंने आना था मुझे, कह रहे मैं 2 दिन के बाद नीचे आ जाऊंगा, कल करके तो मैं छुट्टी आऊंगा 15 दिन दी। डैडी जी का भी इना कराना ही, कहते मेरे आए तो गए मैं आ जाना वा। কিন্তু 15 দিনৰ ছুটি লৈ ঘৰলৈ অহাৰ কথা কোৱা জেচিও সুবেদাৰ যশবিন্দৰ সিং ঘৰলৈ উভতিছে এটা প্ৰাণহীন শৰীৰ হৈ। বহুত বাদৰি বহুত কি উন্হনে সেনা মেডেল মিলা, মই ই কেনা জানি কি সাড়ে বচ্চা বারে সোচা যাবে। উল্লেখ্য যে শহীদ যশবিন্দৰ সিঙৰ পিতৃও আছিল সেনাবাহিনীত, পৰিয়ালটোৰ কেইবাজনো সদস্য সেনাবাহিনীত নিয়োজিত হৈ আছে এতিয়াও। अपने डैडी वाली जोंट में ही गए थे और जो इनके डैडी जी थे वो भी सिपाही भर्ती होकर बड़े रैंक में पेंशन आए थे, ऑनररी कैप्टन रैंक से उनको आर्मी ने नवाजा था। एक होकाकुल পৰিবেশৰ মাজৰে মানা তলৱান্দি গাঁওখনৰ উপজা ভূমিলৈ আদৰি অনা হয় শহীদ যশবিন্দৰৰ নশ্বৰ দেহ। কফিন কঢ়িয়াই অনাৰ পৰম্পৰা পালন কৰে তেওঁৰ একাংশ সতীৰ্থ সহকৰ্মীয়ে, আৰু গাঁওবাসীৰ লগতে সামরিক জওয়ানসকলে সম্পূর্ণ সামরিক মর্যাদার শেষ বিদায় জানায় পুঞ্চর শহীদ যশবিন্দৰ সিঙক। নিউজ ডেস্ক ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।